নমস্কাৰ পৰাগজ্যোতি মিক্স ইউটিউব চেনেললৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰী চিলাই মেচিন আঁচনি 2021 আৰু 22ৰ বাবে ফ্ৰী চিলাই মেচিন আঁচনিখনৰ কথা আপোনালোকে নিশ্চয় শুনা পাইছে বা আপোনালোকে ফ্ৰী চিলাই মেচিন কোনোবাই লাভ কৰিছে সেই কথা আপোনালোকে গম পাইছে। যদি আপুনি এটা ফ্ৰী চিলাইকে আপোনালোকৰ এটা চিলাই মেচিন ফ্ৰীকে লাভ কৰিব বিচাৰে চৰকাৰৰ ফালৰ পৰা যিহেতু দিয়ে আপোনালোকে গম পায় ফ্ৰী চিলাই মেচিন, যদি আপুনি এটা বিচাৰে ফ্ৰীকে আপোনাৰ এটকা নোযোৱাকৈ আপুনি এটা ফ্ৰী চিলাই মেচিন লাভ কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব লাগিব। এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক সকলোখিনি আমি ক'বলৈ চেষ্টা কৰিম। আপোনালোকে আমাৰ ভিডিঅ'টো চাই আপোনালোকে এটা চিলাই মেচিন লাভ কৰিবলৈ সক্ষম হ'ব। মানে আমি কি কৰিব লাগিব, আপোনালোকে ক'ত কি কৰিব লাগিব সকলোখিনি দেখাই দিম। যিহেতু আপোনালোকে সেইমতে কৰিলে লগালগ আপোনালোকে এটা ফ্ৰী চিলাই মেচিন লাভ কৰিবলৈ সক্ষম হ'ব, লগতে আপোনালোকে স্প্ৰে মেচিনো লাভ কৰিবলৈ সক্ষম হ'ব। আপোনালোকে ভিডিঅ' শেষলৈকে চাই থাকক, সকলোখিনি কথা আপোনালোকে গম পাব। আপোনালোকৰ ডকুমেণ্ট কি লাগিব ফ্ৰী চিলাই মেচিনটো লাভ কৰিবৰ বাবে সেই কথাটো জানিব পাৰিব। আৰু লগতে আপোনালোকে ফৰ্ম ক'ত পাব বা আপোনালোকে অনলাইনে কৰিব লাগিব নে অফলাইনে কৰিব লাগিব আবেদনটো, আপোনালোকে যদি অফলাইন হয় ক'ত কি কৰিবগৈ লাগিব, অনলাইন হ'লে ক'ত কি কৰিব লাগিব, আপোনালোকে অফলাইন হ'লে ফৰ্ম ক'ত পাব, ফৰ্ম ক'ত জমা দিব লাগিব, কি ডকুমেণ্ট তাৰ লগত গাঁঠি দিব লাগিব, সকলো কথা আপোনালোকক ভালদৰে ক'বলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। যদি ভিডিঅ'টো চাই ভাল পায় প্লিজ লাইক কৰিব। আপোনালোকৰ এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাবৰ উৎসাহ যোগায়, সেয়ে আপোনালোকে আমাৰ ভিডিঅ'ত লাইক কৰি দিব। আৰু আপোনালোকে আমাৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ অল কৰি ল'ব। এনেকুৱা ধৰণৰ আপোনালোকে ভিডিঅ'সমূহ আমাৰ চেনেলটোৰ জৰিয়তে আপোনালোকে পাই থাকিব, আপোনালোক উপকৃত হ'ব পাৰিব। আৰু আপোনালোকে আমাৰ ভিডিঅ'টো যিমান পাৰে সিমান সকলোকে শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে ফ্ৰী চিলাই মেচিন আঁচনিখন যাতে ল'ব পাৰে, লাভ ল'ব পাৰে, অৰ্থাৎ চিলাই মেচিন এটা তেওঁলোকে লাভ কৰিব পাৰে, যিটো চৰকাৰে ফ্ৰীকে দি আছে, কিয়নো আপোনাৰ পকেটৰ পৰা নাযায়। সেয়ে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক, যাতে সকলোৱে এই আঁচনিখনৰ জৰিয়তে এটা চিলাই মেচিন লাভ কৰিব পাৰে, চিলাই মেচিনটো লাভ কৰি বহুত উপকৃত হ'ব পাৰে, তেওঁলোকে এখন ঘৰ চলাব পাৰে, তেওঁলোকে চিলাই কৰি পেলাই। সেয়েহে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক, যাতে সকলোৱে এটা চিলাই মেচিন লাভ কৰিবলৈ সক্ষম হয়। আহক এতিয়া আপোনালোকক আমি সম্পূৰ্ণ প্ৰচেছটো দেখাই দিওঁ। আপোনালোকে এই ভিডিঅ'ৰ জৰিয়তে সম্পূৰ্ণ প্ৰচেছটো চাই লওক আৰু আপোনালোকে এটা চিলাই মেচিন লাভ কৰক। ইয়াতে উল্লেখ কৰিছে আপোনালোকে দৰিদ্ৰ সংখ্যালঘু মহিলাই লাভ কৰিব চৰকাৰী চিলাই মেচিন। আপোনালোকে গম পাইছে দৰিদ্ৰ সংখ্যালঘু মহিলাসকলে লাভ কৰিব চিলাই মেচিন, যিহেতু চিলাই মেচিনটো মহিলাসকলকে দিয়া হয়। অসমৰ দৰিদ্ৰ লোকসকলক এই চিলাই মেচিনটো দিব। ইয়াতে উল্লেখ কৰিছে অসমৰ দৰিদ্ৰ লোকসকলে এই চিলাই মেচিন লাভ কৰিব, আৰু যিহেতু মহিলাসকলক দিয়া হয় মহিলাসকলৰ নামতে এটা চিলাই মেচিন আপোনালোকে ল'ব পাৰিব। আপোনালোকৰ ফৰ্মখন ক'ত পাব, আপোনাৰ প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰ মানুহে ফৰ্মখন ক'ত পাব বা আপুনি ফৰ্মখন কি কেনেদৰে ফিল আপ কৰিব, ক'ত জমা দিব লাগিব সেয়াও আপোনালোকক দেখাই দিম। আপোনালোকে ধুনীয়াকৈ চাই লওক, আৰু ডকুমেণ্ট কি লাগিব সেয়াও দেখাই দিছোঁ। আপোনালোকে ধুনীয়াকৈ মনোযোগেৰে চাই পেলাই আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু এটা কথা জনাইছে যে চিলাই মেচিনৰ উপৰিও বিতৰণ কৰিব স্প্ৰে মেচিন। আপোনালোকে গম পালে, আপোনালোকে চিলাই মেচিনটো যদি লাভ কৰিব বিচাৰে তেতিয়াহ'লে চিলাই মেচিনটো লাভ কৰিবই, আৰু লগতে আপোনালোকে যদি স্প্ৰে মেচিন এটা লাভ কৰিব বিচাৰে তেতিয়াহ'লে স্প্ৰে মেচিন এটাও লৈ আহিব পাৰিব লগত। এটা উল্লেখ কৰিছে চিলাই মেচিনৰ উপৰিও বিতৰণ কৰিব স্প্ৰে মেচিন, আৰু স্প্ৰে মেচিনটো পুৰুষসকলৰ নামতে দিব। চিলাই মেচিনটো যিহেতু মহিলাসকলৰ নামত দিব, কিন্তু স্প্ৰে মেচিনটো পুৰুষসকল বা মহিলাসকলে এই স্প্ৰে মেচিনটো ল'ব পাৰিব। এতিয়া আপোনালোকে চাই লওক কি নথি পত্ৰৰ প্ৰয়োজন হ'ব, কি নথি পত্ৰ লাগিব। যিহেতু আপোনালোকে ফৰ্মখন ফিল আপ কৰিলে বা স্প্ৰে মেচিন বা এটা আপোনালোকৰ চিলাই মেচিনটো লাভ কৰিব বাবে যিহেতু ডকুমেণ্ট প্ৰয়োজন হ'ব, সকলো ক্ষেত্ৰত ডকুমেণ্ট প্ৰয়োজন হয়, কিন্তু আপোনালোকে এতিয়া কি ডকুমেণ্ট লাগিব সেই কথাটো জানিব লাগিব। সেয়ে ইয়াত উল্লেখ কৰিছে কি নথি পত্ৰৰ প্ৰয়োজন হ'ব। আপোনালোকক জনাইছোঁ কি নথি পত্ৰৰ প্ৰয়োজন হ'ব, আপোনালোকে চাই লওক। আপোনালোকে চাওক গাঁওবুঢ়া পৌৰসভাৰ প্ৰমাণপত্ৰ লাগিব। আপোনালোকৰ গাঁওবুঢ়া যদি আপোনাৰ গাঁৱত বাস কৰে তেতিয়াহ'লে আপোনাৰ গাঁওবুঢ়াৰ প্ৰমাণপত্ৰ, গাঁওবুঢ়াৰ পিয়াচিখন আপোনালোকে দিব লাগিব। নতুবা যদি আপোনালোকে চহৰত বাস কৰে তেতিয়া পৌৰসভাৰ প্ৰমাণপত্ৰখন আপোনাৰ লাগিব। আৰু লগতে আপোনালোকৰ লাগিব ভোটাৰ কাৰ্ড, আপোনাৰ ভোটাৰ কাৰ্ডটো প্ৰয়োজন হ'ব। তাৰপিছত আপোনালোকে উপাৰ্জনৰ প্ৰমাণপত্ৰ, যিহেতু ইনকাম চাৰ্টিফিকেট যি কোৱা হয় ইনকাম চাৰ্টিফিকেটখনো প্ৰয়োজন হ'ব। ভোটাৰ কাৰ্ড, ইনকাম চাৰ্টিফিকেট, গাঁওবুঢ়া প্ৰমাণপত্ৰ আপোনালোকে গম পালে। এতিয়া আপোনালোকৰ আৰু কি লাগিব সেয়াও লাগিব, যিহেতু বহুত কিবাকিবি আপোনালোকে সেয়াও জনাইছোঁ, আপোনালোকে চাই লওক। আৰু লগত আপোনালোকৰ লাগিব চিলাই মেচিনৰ বাবে প্ৰশিক্ষণ প্ৰমাণপত্ৰ। আপোনালোকে যদি চিলাই মেচিন এটা ল'ব বিচাৰে, চিলাই মেচিনটো ল'বৰ বাবে আপোনালোকে চিলাই মেচিন যে চলাব জানে, মেচিনটো যে চলাব জানে, সেই চিলাই মেচিনটোৰ জৰিয়তে কাপোৰ যেন চিলাব জানে, সেই তাৰ এখন প্ৰমাণপত্ৰ লাগিব। আপোনালোকে প্ৰশিক্ষণ লোৱা হ'ব লাগিব। প্ৰশিক্ষণ ল'লেহে যিটো প্ৰমাণপত্ৰখন দিয়ে আপোনালোকে এই প্ৰশিক্ষণ প্ৰমাণপত্ৰখন লগত গাঁঠি দিব লাগিব ফৰ্মখনৰ লগত। আপোনালোকৰ ফৰ্মখন কেনেদৰে ক'ত পাব সেয়া দেখাই দিম, আপোনালোকে ফৰ্ম কেনেদৰে ফিল আপ কৰিব সেয়াও দেখাই দিম। কিন্তু আপোনালোকে ফাৰ্ষ্ট ডকুমেণ্টকেইটা কি আছে সেইকেইটা কৈ ল'লোঁ। আপোনালোকে গম পালে ডকুমেণ্ট কি লাগিব। আৰু যদি আপোনালোকে স্প্ৰে মেচিন এটা ল'ব বিচাৰে তেতিয়াহ'লে আপোনালোকে স্প্ৰে মেচিনটোৰ বাবে কৃষি বিভাগৰ প্ৰমাণপত্ৰ প্ৰয়োজন হ'ব। আপোনালোকে স্প্ৰে মেচিনটোৰ বাবে কৃষি বিভাগৰ প্ৰমাণপত্ৰ প্ৰয়োজন হ'ব, কিন্তু আপোনালোকে চিলাই মেচিনটোৰ বাবে প্ৰশিক্ষণপ্ৰাপ্ত আপোনাৰ এখন চাৰ্টিফিকেট প্ৰয়োজন হ'ব। আপোনালোকে গম পালে ডকুমেণ্ট কি প্ৰয়োজন হ'ব। এতিয়া আপোনালোকক জনাই দিছোঁ চিলাই মেচিনটোৰ বাবে আপোনালোকে ফৰ্ম ক'ত পাব আৰু ফৰ্মখন ক'ত ফিল আপ কৰিব লাগিব, কেনেদৰে ফিল আপ কৰিব পাৰিব ফৰ্মখন, সেইটো কথা আপোনালোকক দেখাই দিছোঁ। আপোনালোকে চাই লওক।
আপোনালোকে ফৰ্মখন দেখা পাই আছে এইখনে হৈছে চিলাই মেচিনৰ বাবে ফৰ্ম আপোনালোকে এই ফৰ্মখন ফিলআপ কৰিয়ে আপোনালোকে জমা কৰিলে এটা ফ্ৰীকে আপোনালোকে চিলাই মেচিন লাভ কৰিবলৈ সক্ষম হ'ব এই ফৰ্মখন মোৰ ভিডিও ডেছক্ৰিপশ্যনত আছে লিংকটো আপোনালোকে লিংকটোত ক্লিক কৰিব ক্লিক কৰি পেলাই আপোনালোকে এই ফৰ্মখন ডাউনলোড কৰিব ডাউনলোড কৰি পেলাই আপোনালোকে প্ৰিণ্ট কৰি ল'ব প্ৰিণ্ট কৰি লোৱাৰ পিছত আপোনালোকে ফৰ্মখন ধুনীয়াকৈ ফিলআপ কৰি মই যিখিনি ডকুমেণ্টৰ কথা ক'লোঁ সেই ডকুমেণ্টখিনিৰ সৈতে আপোনালোকে জমা কৰিব লাগিব ক'ত জমা কৰিব সেই কথা আপোনালোকে জানিব পাৰিব ইয়াৰ চাওক আপোনালোকে আছে এপ্লিকেশ্যন ফৰ্ম ফৰ দা ফ্ৰী ছাপ্লাই ফৰ চুইং মেচিন আপোনালোকে গম পালে আপোনালোকৰ যিটো ফ্ৰী চিলাই মেচিন আছে সেই চিলাই মেচিনটো চুইং মেচিন বুলি কোৱা হয় আৰু এই চুইং মেচিনটো আপোনালোকে লাভ কৰিবলৈ হ'লে ইয়াতে আপোনালোকৰ নেম অফ এপ্লিকেট যিগৰাকী মহিলাৰ নামত এপ্লাই কৰিব মহিলা যিটো হ'ব লাগিব ইয়াতে এপ্লিকেট নাম দিব মেল আৰু ফিমেল ইয়াতে দিব তাৰপিছত তেওঁলোকৰ এড্ৰেছটো সম্পূৰ্ণকৈ দিব তাৰপিছত আপোনালোকে ইয়াতে দেখা পাইছে ডেট অফ বাৰ্থ অফ এজ তেওঁ ডেট অফ বাৰ্থ বা আপোনালোকে বয়সটো লিখি দিব কাষ্টটো লিখি দিব এনেদৰে সকলোখিনি আপোনালোকে দি দিব দি পেলাই আপোনালোকে ফৰ্মখন ধুনীয়াকৈ ফিলআপ কৰি ইয়াতে আপোনালোকে দেখা পাইছে চিগনেচাৰ অফ এপ্লিকেণ্ট এপ্লিকেণ্টগৰাকী এটা চিগনেচাৰ এটা চহী এটা ল'ব ইয়াতে আপোনাৰ সকলোখিনি দিয়া আছে কি লাগিব পাৰে আপোনাৰ সকলোখিনি চাই ল'ব আৰু মই দেখাইছোঁ ইতিমধ্যে আপোনালোকে সকলো গম পাইছে আপোনালোকে এনেদৰে ফৰ্মখন ফিলআপ কৰি ডকুমেণ্টকেইটা সৈতে আপোনালোকে জমা কৰিব ক'ত জমা কৰি দিব লাগিব সেই কথা আপোনালোকে কৈ দিছোঁ আপোনালোকে চাই লওক আপোনালোকে ফৰ্মখন ক'ত পাব কেনেদৰে ফিলআপ কৰিব সেইটো কথা আপোনালোকে গম পালে এতিয়া আপোনালোকে ক'ত জমা দিব লাগিব ইয়াতে উল্লেখ কৰিছে দেখা পাইছে আপোনালোকে হোজাই মহকুমা কল্যাণ বিভাগৰ কাৰ্যালয়ত দিব লাগিব আপোনালোকে জমা দিব লাগিব ফৰ্মখন আপোনালোকে যিখন ফৰ্ম দেখালে সেই ফৰ্মখন হোজাই মহকুমা কল্যাণ বিভাগৰ কাৰ্যালয়ত জমা দিব লাগিব আৰু যিহেতু এইটো হোজাইবাসীৰ বাবেহে এইটো দিছে যিহেতু নিউজতো দিছে বন্ধুসকল হোজাইবাসীৰ বাবে আৰু আপোনালোকৰ সকলো ডিষ্ট্ৰিক্টতে লাভ কৰিব আপুনি যোন ডিষ্ট্ৰিক্টত সকলোতে লাভ কৰিব কিন্তু নিউজত সেইটো কথা আপোনালোকক দিয়া নাই সকলো ডিষ্ট্ৰিক্টৰ কথাটো কিন্তু হোজাই ডিষ্ট্ৰিক্টৰ কথাটোৱে নিউজত দিছে সেয়ে আপোনালোকক এইটো কথা আপোনালোকক এনেদৰে মই জনাই দিছোঁ কিন্তু আপোনালোকে প্ৰত্যেকখন জিলাৰ মানুহে লাভ কৰিব আপোনালোকে যাব ইয়াতে যিহেতু হোজাই মহকুমাৰ কল্যাণ বিভাগৰ কাৰ্যালয় বুলি কৈছে আপোনালোকৰ যদি ডিষ্ট্ৰিক্ট হয় তেতিয়াহ'লে আপোনাৰ ডিষ্ট্ৰিক্টৰ আপোনাৰ জিলাৰ আপোনাৰ কাৰ্যালয়ত জিলাৰ যিগৰাকী আপোনাৰ DC আছে উপায়ুক্ত আছে উপায়ুক্ত কাৰ্যালয়ত আপোনালোকে যাব আৰু তাতে গৈ পেলাই আপোনালোকে ফৰ্ম জমা কৰিব পাৰিব সকলোখিনি আপোনালোকে তাৰ পৰাই লৈ আহিব পাৰিব আপোনালোকে তাতে সকলোখিনি পাই যাব আপোনালোকে গম পালে আৰু যিসমূহ হোজাইবাসী আছে হোজাইবাসীৰ বাবেহে কিন্তু মহকুমা কল্যাণ বিভাগৰ কাৰ্যালয়ত জমা দিব লাগিব বুলি ইয়াতে উল্লেখ কৰিছে হোজাইবাসীৰ বাবে নিউজত দিয়াৰ বাবে আপোনালোকৰ নিউজৰ এটা আপোনালোকক স্ক্ৰীন আপোনালোকক আমি দেখাবলৈ চেষ্টা কৰিছোঁ কিন্তু সকলো অসমৰ সকলোৱে পাব আপোনালোকক মই কোৱাৰ আগতে আপোনালোকে অসমৰ সকলোৱে কৰিব পাৰিব এপ্লাই আপোনালোকৰ পঞ্চায়তক সুধি চাব পাৰে পঞ্চায়তে নাজানিলে আপোনালোকে DC অফিচত যাব DC অফিচৰ জৰিয়তে আপোনালোকে এটা চিলাই মেচিন লাভ কৰিবলৈ সক্ষম হ'ব আপোনালোকক গম পালে এতিয়া কেনেদৰে আপোনালোকে কি কৰিব লাগিব আৰু বন্ধুসকল আপোনালোকে যদি স্প্ৰে মেচিন লাভ কৰিব বিচাৰে তেতিয়াহ'লে স্প্ৰে মেচিনৰ বাবে আপোনালোকৰ জিলাৰ কৃষি বিভাগৰ কাৰ্যালয়লৈ যাব লাগিব এগ্ৰিকালচাৰ অফিচত যাব লাগিব তাতে আপোনালোকে এখন ফৰ্ম ফিলআপ কৰিয়ে আপোনালোকে এটা স্প্ৰে মেচিন লগত লৈ গুচি আহিব পাৰিব ইয়াৰ সম্পৰ্কত স্প্ৰে মেচিনৰ সম্পৰ্কত মই অলৰেডি এটা ভিডিঅ' দিয়া আছে আপোনালোকে চাই ল'ব পাৰিব ডেছক্ৰিপশ্যনত লিংক আছে স্প্ৰে মেচিনৰ ওপৰত ধুনীয়াকৈ মই একদম ফৰ্ম একদম মোৰ হাতত লৈ পেলাই ফিলআপ কৰি ধুনীয়াকৈ আপোনালোকক দেখাই থোৱা আছে সেই আপোনালোকৰ সেই ভিডিঅ'টোত আপোনালোকে সেইটো চাই লৈয়ে সকলোখিনি গম পাব কেনেদৰে ক'ত যাব লাগিব কি কৰিব লাগিব স্প্ৰে মেচিনটো লাভ কৰিবৰ বাবে আপোনালোকে গম পাব মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত এই ভিডিঅ' ডেছক্ৰিপশ্যনৰ লিংক আছে আপোনালোকে লিংকটো ক্লিক কৰি চাই ল'ব আপোনালোকে চিলাই মেচিনৰ কথাটো গম পালে আপোনালোকে সকলো জিলাৰ আপোনালোকৰ যোন আপোনালোকৰ উপায়ুক্ত কাৰ্যালয় আছে য'ত আপোনালোকে তাত যাব আৰু তাতে গৈ পেলাই পাই যাব যদি জিলা নহয় আপোনালোকে মহকুমা অধিপতি কাৰ্যালয়ত যাব আপোনালোকে যেনেকৈ হাজো মহকুমাৰ কাৰ্যালয়ত আপোনালোকে যাবলৈ কৈছে তেনেদৰে আপোনালোকে যদি মহকুমা হয় আপোনাৰ মহকুমা কাৰ্যালয়ত যাব কল্যাণ বিভাগৰ আপোনালোকে তেনেদৰে এটা চিলাই মেচিন লাভ কৰিবলৈ সক্ষম হ'ব আশা কৰিছোঁ ভিডিঅ'টো সকলোৱে ভাল পালে এটা লাইক কৰিব কমেণ্ট কৰিব আৰু সকলোকে আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলোৱে জানিব পাৰে আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ আপোনালোকে এই চেনেলটোৰ জৰিয়তে পাই থাকিব থেংক ইউ